পাকিস্তানি পেশেন্ট যেটি স্কাই এখন টাইম পেয়ে যেটি মই তো কন্টিনিউ যদি মই করব পাঁচ এমাহ এমাহ দুমাহ মই তো আরো বেশি মোৰ নাম প্ৰহ্লাদ দত্ত ৰিটায়াৰ্ড বেংক মেনেজাৰ মোৰ মানে ককেলৰ সোঁহাতৰ সোঁ চাইডৰ মানে প্ৰব্লেম এটা আছিলে আজি বহুত এক বছৰ মানে হ'ল বহুত ট্ৰিটমেণ্ট কৰিছিলোঁ মেডিচিন খালি মানে মোৰ কোনো হেৰি পোৱা নাছিলোঁ নাই আৰু ভাল ভাল পোৱা নাছিলোঁ মই তাৰপিছত মোৰ এজন বন্ধু ডক্টৰ দিলীপ বৰুৱা তেখেতৰ ৰেফাৰেঞ্চতে ডক্টৰ বিশ্বৰঞ্জন বিশ্বৰ ফিজিঅ'থেৰাপি এচেঞ্চিয়েল মেডিকেলত আহিলোঁ মানে তেখেতৰ ওচৰত ফিজিঅ'থেৰাপি আজি কণ্টিনিউচ মই কৰিব পৰা নাই ডিউটো লকডাউন ডিউটো কণ্টেইনমেণ্ট জ'ন এইবিলাক প্ৰগ্ৰামৰ কাৰণে কৰি পেলাই যি হয়তো মই কণ্টিনিউচ কৰা হ'লে আৰু বেছি ভাল পালোহেঁতেন কৰিব পৰা হ'লে কিন্তু এতিয়া মই যি এই গেপ দি হ'লেও যিখিনি কৰিলোঁ মই বহুত ইম্প্ৰুভ পাইছোঁ ইম্প্ৰুভ মই আগতকৈ পাইছোঁ আৰু তেখেতৰ পৰা বহুত এক্সাৰচাইজ বা যি যি কৰিব লাগে ঘৰতে কৰিব পৰাকৈ মই শিকি লৈছোঁ আজি ৰাতি 12 বজাৰ পৰা আকৌ লকডাউন দিলে গতিকে আনাৰ 14 ডেজ এইটো ডিছকণ্টিনিউ হ'ব চাই পেলাই ফিজিঅ' থেৰাপি চেণ্টাৰ লগতো গতিকে আশা কৰিছোঁ মই এইবিলাক তেখেতে শিকাই দিয়া যিখিনি মানে এক্সাৰচাইজে হওক বা যিখিনি তেখেতে আমাক মোক শিকাইছে সেইবোৰ যদি মই ঘৰত কৰোঁ নিশ্চয় ইয়াৰ পৰা ভাল ৰিজাল্ট পাম আৰু তেখেতৰ ইয়াত আহি পেলাই মই কৰি পেলাই মই যিখিনি এটা যিটো এনভাইৰনমেণ্ট পালোঁ ছাবচিকুৱেণ্ট মানে চেনিটাইজিং যিটো তেখেতৰ ফেচিলিটি আছে কৰি ভাল লাগিছে যে কোনো ছাবচিকুৱেণ্টৰ যিটো পৰিৱেশ আছে সেইটো পৰিৱেশ হয়তো বেলেগত আছেনে মই নাজানো কিন্তু প্ৰথম মই ফিজিঅ'থেৰাপি চেণ্টাৰত নিজৰ বিষয়ে নিজৰ কাৰণে আহিছিলোঁ কিন্তু মই মই চেণ্ট পেচেণ্ট চেটিছফাইড এশ শতাংশই গতিকে মই এতিয়া কণ্টিনিউ যদি মই কৰিব পাৰোঁ তেনে এমাহ এমাহ দুমাহ মই এতিয়া আৰু বেছি ভাল হ'লোহেঁতেন কিন্তু এনেকুৱা ধৰণৰ লকডাউন বা এনেকুৱা ধৰণৰ অসুবিধাৰ কাৰণে এতিয়া ধৰক নেক্সট কৰিব নোৱাৰিমেই ঘৰতে যি কৰাৰ চেষ্টা কৰিম কৰি পেলাই ইম্প্ৰুভ অলপমান হ'ব বুলি ভাবিছোঁ তাৰপিছতো যদি আকৌ সুবিধা পাওঁ আকৌ যদি অলপমান নৰ্মেল হয় চিটুৱেশ্যনটো মই আকৌ আহি এই থেৰাপি চেণ্টাৰত জইন কৰিম বুলি ভাবিছোঁ সকলো মোৰ ইম্প্ৰুভমেণ্টটো ভাল হ'ব মানে তেখেতে শিকাই দিয়া হেৰিখিনি যিখিনি এক্সাৰচাইজ বা যিখিনি হেৰি শিকাইছে নিশ্চয় ভাল পাওঁ সেইখিনি দিয়ে ভাল হ'ব আৰু আশা কৰোঁ আকৌ মই এই থেৰাপি চেণ্টাৰত মই জইন কৰিবলৈ সুবিধা পাম সেইখিনি মোৰ আজি তেখেতৰ এই ইনষ্টিটিউটটো মানে ভৱিষ্যত উন্নতি কামন কৰিম কামন কৰিছোঁ তেখেতলৈ বহুত ধন্যবাদ তেখেতে মানে মই এটা তেখেতৰ বিষয়ে মই দুজনমান মানুহৰ পৰা শুনি তেখেতৰ ওচৰত আহিছোঁ আহি পেলাই কিন্তু মোৰ যেনেকৈ তেখেতসকলে কৈছিলে ৰেফাৰেঞ্চত যে তেখেতৰ পৰা ভাল আপোনাৰ ৰিজাল্ট পাব সেই হিচাপে মই পাইছোঁ বুলি আশা কৰিছোঁ পাইছোঁ থেংক ইউ ধন্যবাদ